গুৱাহাটী নিচামুক্তি কেন্দ্ৰৰ যুৱতীক নিৰ্যাতন গুৱাহাটী পাঞ্জাবাৰী অসম ফাউণ্ডেশ্যনৰ যুৱতীক নিৰ্যাতনৰ ঘটনা সংঘটিত হৈছে নিৰ্যাতন সহিব নোৱাৰি নিচামুক্তি কেন্দ্ৰটোৰ পৰা পলায়ন কৰিছে ভুক্তভোগী যুৱতীগৰাকীয়ে MDS আৰু এভাৰেষ্ট মছলাত বিষাক্ত কীটনাশক দ্ৰব্যৰ উপস্থিতি ভাৰতৰ প্ৰতিখন ৰাজ্যলৈ কেন্দ্ৰীয় চৰকাৰৰ জাননী MDS আৰু এভাৰেষ্টৰ প্ৰতিবিধ মছলাৰ নমুনা সংগ্ৰহ কৰি পৰীক্ষণৰ নিৰ্দেশ বগাগাঁৱত নিৰ্বাচনী হিংসা মুকলি পূৰ্বে নিৰ্দলীয় প্ৰাৰ্থী দুলু আহমেদৰ নিৰ্বাচনী কাৰ্যালয় জ্বলালে দুৰ্বৃত্তই কাকাৰগাঁও গাঁও পঞ্চায়তৰ ঘিলাগুৰিত সংঘটিত হৈছে এই ঘটনা মানস ৰাষ্ট্ৰীয় উদ্যানত অঘটন গা ধুবলৈ গৈ বেকী নৈত সন্ধানহীন হৈছে তিনি যুৱক উদ্ধাৰ হৈছে ৰাজ চাহা নামৰ যুৱকৰ মৃতদেহ আৰু এতিয়াও সন্ধানহীন হৈ আছে দীপ চাহা আৰু অভিজিৎ কৰ্মকাৰ নিৰ্বাচনৰ অজুহাতত মহানগৰীত বৃদ্ধি পাইছে ব্ৰইলাৰ মুৰ্গীৰ দাম অসাধু ব্যৱসায়ৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণত ব্যৰ্থ মহানগৰ প্ৰশাসন নিশাটোৰ ভিতৰতে 20ৰ পৰা 30 টকালৈ বৃদ্ধি পাইছে প্ৰতি কেজি কটা ব্ৰইলাৰ মাংসৰ দাম আজমলৰ দুৰ্গত মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ বৃহস্পতিবাৰে ধুবুৰী লোকসভা সমষ্টিত মুখ্যমন্ত্ৰী তিনিখনকৈ নিৰ্বাচনী সভা গোলগঞ্জ বিলাসীপাৰা আৰু ধুবুৰী চহৰত মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী সভা মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী সভাৰ বাবে বন্ধ মহানগৰী বেলতলা বজাৰ বন্ধ থাকিল বৃহস্পতিবৰীয়া বজাৰ সন্ধিয়া জয়ানগৰত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্বাচনী প্ৰচাৰ চেয়াৰমেন আলীৰ বিধায়ক পদ খাৰিজৰ বাবে অসম বিধানসভাৰ অধ্যক্ষলৈ পত্ৰ কংগ্ৰেছৰ বিৰোধী দলৰ উপ দলপতি ৰকিবুল হুছেইনে প্ৰেৰণ কৰিছে পত্ৰ আজমলক সংযম হবলৈ আহ্বান ৰকিবুল হুছেইনৰ ধুবুৰী লোকসভা লোকসকলক আজমলে চুৰ ডকাইত বুলি আখ্যা দিয়াৰ অভিযোগ মুখ্যমন্ত্ৰীয়ে যিমান চেষ্টা কৰিলেও আজমলক জয় কৰিব নোৱাৰে বুলি দাবী কৰে ৰকিবুল হুছেইনে ৰকিবুল হুছেইনক প্ৰত্যাহ্বান বদৰ দিন আজমলৰ 1000জন ৰকিবুল আহিলেও একো কৰিব নোৱাৰে বুলি ৰকিবুলক মুকলি প্ৰত্যাহ্বান জনাইছে আজমলে প্ৰিয়ংকা আৰু ছোনিয়া গান্ধী কটাক্ষ আজমলৰ ভাৰতৰ কোনো এটা সমষ্টিতে প্ৰতিদ্বন্দ্বিতা নকৰি ছোনিয়া গান্ধীয়ে ৰাজ্যসভাৰ পৰাহে সাংসদ হোৱা বুলি কটাক্ষ কৰে আজমলে নলবাৰীত কংগ্ৰেছৰ বিশাল বাইক ৰেলী বিশাল ৰেলীৰে নলবাৰীৰ বিলপাৰাৰ পৰা কংগ্ৰেছ নেতা কৰ্মীয়ে আদৰিলে সাংসদ গৌৰৱ গগৈক কংগ্ৰেছৰ প্ৰাৰ্থী দীপ বায়নৰ হৈ নিৰ্বাচনী প্ৰচাৰ কৰে গৌৰৱ গগৈ ৰকিবুল হুছেইনৰ বিৰুদ্ধে আমিনুল ইছলামৰ গুৰুতৰ অভিযোগ কংগ্ৰেছৰ নেতাসকলে ৰকিবুল হুছেইনৰ ইংগিতত বিজেপিত যোগ দিয়াৰ অভিযোগ তুলিছে ঢিং সমষ্টিৰ বিধায়কগৰাকীয়ে অখিল লুৰিণক মুছলমানৰ গাদ্দাৰ আখ্যা আমিনুলৰ অখিল গগৈক এজন ইণ্টাৰনেশ্যনেল দালাল বুলি অভিহিত কৰিলে বিধায়ক আমিনুল ইছলামে কোকৰাঝাৰত মন্ত্ৰী ৰঞ্জিত দাসৰ নিৰ্বাচনী প্ৰচাৰ পদপথৰ ব্যৱসায়ী চাহ দোকানীৰ সৈতে মত বিনিময় কৰে মন্ত্ৰীগৰাকীয়ে কোকৰাঝাৰৰ টুংগত বিপিএফ প্ৰাৰ্থী খম্ফা বৰগয়াৰীৰ নিৰ্বাচনী প্ৰচাৰ বিজনীৰ পাণবাৰী মনাশ্ৰী বজাৰত নিৰ্বাচনী সভা খম্ফা বৰগয়াৰীৰ নিৰ্বাচনী সভাত এপচুৰ বিৰুদ্ধে সৰব বিপিএফ প্ৰাৰ্থী খম্ফা বৰগয়াৰী এপচুৰ উচনিতে 2014 চনত বড়োভূমিত গোষ্ঠীগত সংঘৰ্ষ সংঘটিত হোৱাৰ অভিযোগ তুলিলে খম্ফা বৰগয়াৰীয়ে ইউ পি পি এল দলৰ নিৰ্বাচনী ইস্তাহাৰ মুকলি কৰা হৈছে কোকৰাঝাৰ চহৰৰ খানাপাৰাস্থিত ইউ পি পি এল দলৰ কেন্দ্ৰীয় কাৰ্যালয়ত দলটোৱে মুকলি কৰে নিৰ্বাচনী ইস্তাহাৰ ধুবুৰীৰ হাজিপাৰাত অগপৰ নিৰ্বাচনী প্ৰচাৰ অগপ প্ৰাৰ্থী জাভেদ ইছলামৰ হৈ প্ৰচাৰ চলালে দুই মন্ত্ৰী অতুল বৰা আৰু কেশৱ মহন্তই নিৰ্বাচনী সভাত অগপ নেতৃত্বে সমালোচনা কৰে সমষ্টিটোৰ প্ৰাৰ্থী ৰকিবুল হুছেইন আৰু বদৰুদ্দিন আজমলক বৰপেটাত ফণীভূষণ চৌধুৰী হৈ নিৰ্বাচনী প্ৰচাৰ অগপৰ ৰাজ্যিক সাধাৰণ সম্পাদক মণি মাধৱ মহন্তৰ বৰপেটা সত্ৰৰ নহাতী বাটচৰাৰ সন্মুখত পথসভা অনুষ্ঠিত হয় গুৱাহাটী লোকসভা সমষ্টিত কংগ্ৰেছ প্ৰাৰ্থী মীৰা বৰঠাকুৰৰ জয় দাবী বিধায়ক ৰচিত মণ্ডলৰ মোদীয়ে গেৰাণ্টি দি পূৰণ নকৰাৰ অভিযোগ বিধায়কজনৰ ৰাইজে এবাৰো কংগ্ৰেছক আঁকোৱালি এইবাৰ ল'ব বুলিও আশা প্ৰকাশ কৰে গোৱালপাৰা পশ্চিম সমষ্টিৰ কংগ্ৰেছ বিধায়কজনে সাংসদ হ'বলৈ বেজৰ যোগ্যতা নালাগে ধুবুৰীত বদৰুদ্দিন আজমলৰ জৰা ফুকাৰ ৰাজনীতিক সমালোচনা মন্ত্ৰী অতুল বৰাৰ বাক্সাৰ বাৰাপেটাত মন্ত্ৰী পীয়ুষ হাজৰিকাৰ নিৰ্বাচনী প্ৰচাৰ কোকৰাঝাৰ ইউ পি পি এল প্ৰাৰ্থী জয়ন্ত বসুমতাৰী হৈ প্ৰচাৰ চলালে মন্ত্ৰীগৰাকীয়ে হাগ্ৰামা মহিলাৰ কৌতুক অভিনেতা আখ্যা মন্ত্ৰী পীয়ুষ হাজৰিকাৰ হাগ্ৰামাই কংগ্ৰেছৰ সৈতে মিত্ৰতাত থাকোঁতেও খুচৰি কথা কৈছিল বুলি কটাক্ষ কৰে পীয়ুষ হাজৰিকাই চৰকাৰী ঘৰৰ নামত পইচা খুজিবলৈ অহা লোকক বাহনীৰে কোবাই কোবাই খেদাৰ আহ্বান জনায় মন্ত্ৰী পীয়ুষ হাজৰিকাই বিটিআৰ ৰাজ্যক উচ্ছেদ কৰিবলৈ কোনো মাইকালাল জন্ম হোৱা নাই বুলিও নিৰ্বাচনী প্ৰচাৰ সভাতে হুংকাৰ দিয়ে মন্ত্ৰী হাজৰিকাই নিৰ্বাচনী সভাত পুনৰ খং উঠিল আজমলৰ যাক ইচ্ছা তাকে ভোট দিয়ক বুলি কৈ নিৰ্বাচন মঞ্চ এৰিবলৈ উদ্যত হৈছে আজমল মানকাছাৰৰ হাজিৰ হাতত অনুষ্ঠিত এখন নিৰ্বাচনী সভাত এই মন্তব্য আজমলৰ কলগছিয়াৰ খৰিচালা বজাৰত চি পি আই এমৰ নিৰ্বাচনী প্ৰচাৰ সভা নিৰ্বাচনী সভাত অংশগ্ৰহণ প্ৰাক্তন সাংসদ হান্নান মোল্লাৰ লগতে দলটোৰ শীৰ্ষ নেতৃত্ব গৃহৰাজ্য গুজৰাটত বুধবাৰৰ পৰা ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী দুদিনত 11টা লোকসভা সমষ্টিত 6খন বিশাল নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰে মোদীয়ে অসমৰ 12টা সমষ্টিত বিজেপিৰ জয় দাবী কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ সকলো ঠিকে থাকে থাকিলে আসনৰ সংখ্যা বৃদ্ধি পোৱাৰো সম্ভাৱনা আছে বুলি ব্যক্ত কৰিছে অমিত শ্বাহে
News 18 হৈতে হোৱা এক আসুতিয়া সাক্ষাৎকাৰত এই মন্তব্য কৰিছে কেন্দ্ৰীয় গৃহমন্ত্ৰীয়ে দক্ষিণ ভাৰতত কংগ্ৰেছতকৈ বিজেপি অধিক আসন লাভ কৰিব বুলি কৰিছে দাবী আমেথি আৰু ৰাইবেৰিলিক লৈ এতিয়াও অংক মিলা নাই হুকুৰবাৰে আমেথি আৰু ৰাইবেৰিলি সমষ্টিত মনোনয়ন দাখিলৰ অন্তিম দিন ইফালে ৰাইবেৰিল কংগ্ৰেছৰ সম্ভাব্য প্ৰাৰ্থী প্ৰিয়ংকা গান্ধীৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতাৰ মন নাই বিজেপি প্ৰাৰ্থিত্ব পোৱা বৰুণ গান্ধী আমেথি প্ৰচাৰ টুংগ তুলিছে বিজেপি স্মৃতি ইৰাণীয়ে সমষ্টিটোত এতিয়াও প্ৰাৰ্থী ঘোষণা কৰা নাই কংগ্ৰেছে কংগ্ৰেছৰ দুৰ্গৰূপে পৰিচিত ৰাইবেৰিলিক লৈ সংকট আঁতৰা নাই বিজেপি বৰুণ গান্ধীৰ পাছত সমষ্টিটোত বিজেপি প্ৰাৰ্থিত্বৰ দৌৰত আছে দিনেশ প্ৰতাপ সিং আৰু মনোজ পাণ্ডে কংগ্ৰেছৰ বিৰুদ্ধে নিৰ্বাচনী বিধি উলংঘাৰ অভিযোগ বিজেপি বিধায়ক মানৱ ডেকাৰ অসম বিধানসভা ভৱনত কংগ্ৰেছ দলে নিৰ্বাচনী বিধি উলংঘা কৰি সংবাদমেল অনুষ্ঠিত কৰাৰ কৰিছে অভিযোগ ত্ৰিপুৰাত ইন্ধনৰ নাটনিৰ সম্ভাৱনা ৰাজ্যখনত পেট্ৰল ডিজেল বিক্ৰীত বাধ্যবাধকতা কৰিছে চৰকাৰে দুই তিনি চকীয়া বাহনৰ গৰাকীক প্ৰতিদিনে 200 টকাৰ ইন্ধন বিক্ৰী দিছে অনুমতি সিদ্ধু মুছেৱালা হত্যাকাণ্ডৰ অন্যতম মাষ্টাৰ মাইণ্ড গোল্ডিবাৰক গুলীয়াই হত্যা আমেৰিকা কেলিফৰ্ণিয়াৰ নিজ গৃহৰ সন্মুখতে দুৰ্বৃত্তই গুলীয়াই হত্যা কৰে পাঞ্জাৱৰ গেংষ্টাৰ গোল্ডিক প্ৰতিদ্বন্দ্বী গেঙে গুলীয়াই হত্যা কৰে গোল্ডিবাৰক ইতিমধ্যে হত্যাকাণ্ডৰ দায়িত্ব স্বীকাৰ কৰিছে আৰ্জ দাল্লা লগবিগেঙে আইজলৰ জেএম টুইটত বুজন পৰিমাণৰ ড্ৰাগছ জব্দ কৰা হৈছে আছাম ৰাইফলছ আৰক্ষী শুল্ক বিভাগে অভিযান চলাই জব্দ কৰিছে বৃহৎ পৰিমাণৰ ড্ৰাগছ বোমা আতংকৰ পিছত এতিয়া পুনৰ খোলা হ'ল দিল্লী বিদ্যালয় খুলি দিয়া হ'ল দিল্লী ময়ূৰ বিহাৰৰ মাডাৰ মেৰী স্কুল আন বিদ্যালয়সমূহৰ লগতে ময়ূৰ বিহাৰৰ মাডাৰ মেৰী স্কুলৰ কৰ্তৃপক্ষলৈ দুষ্টচক্ৰ প্ৰেৰণ কৰিছিল ভাবুকি ভৰা ইমেইল জম্মু আৰু কাশ্মীৰত অনুপ্ৰৱেশকাৰী গুলীয়াই হত্যা বি এছ এফৰ জম্মু আৰু কাশ্মীৰৰ সাম্বাক খণ্ডৰ আন্তঃৰাষ্ট্ৰীয় সীমান্তত সংঘটিত হৈছে এই ঘটনা চিৰাঙৰ বাসুগাঁৱত তিনি কে এল অ' সদস্যক আটক কৰা হৈছে কে এল অ' সদস্য স্বীকাৰটিৰ ভিত্তিত কচুদোলাৰ চম্পানৈৰ পাৰত বালিত পুতি থোৱা অৱস্থাত উদ্ধাৰ কৰা হৈছে বোমা হাইলাকান্দিত গ্ৰেপ্তাৰ হৈছে দুই বাংলাদেশী হাইলাকান্দিত গ্ৰেপ্তাৰ বাংলাদেশী মাতৃপুত্ৰ বিলাইপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে দুই বাংলাদেশীক যোৰহাটৰ দিশয়নগৰত চুৰিকাণ্ড সংঘটিত হৈছে গৃহস্থ নথকা সুযোগ লৈ চোৰে চলালে লুটপাট দিশয়নগৰৰ সুবৰ্ণতা দত্ত নামৰ মহিলাগৰাকীৰ ঘৰত হৈছে চুৰিকাণ্ড নেৰানেপেৰা বৰষুণৰ বাবে ডিমা হাছাৱত অচলা অৱস্থা হুৰা হুৰে বাঢ়িছে জাতিংগা নৈৰ জলস্তৰ শোচনীয় হৈ পৰিছে হাফলং শিলচৰ ঘাইপথৰ অৱস্থা প্ৰবল বৃষ্টিপাতৰ বাবে জিলাখনৰ প্ৰান্তে প্ৰান্তে সৃষ্টি হৈছে কৃত্ৰিম বান প্ৰবল বৃষ্টিপাতৰ বাবে বন্ধ ডিমা হাছাৱ বিদ্যালয় ডিমা হাছাৱ জিলাৰ বিদ্যালয়সমূহ বন্ধ ৰখাৰ নিৰ্দেশ জাৰি কৰিছে জিলা আয়ুক্ত আৰু পাৰ্বত্য স্বায়ত্তশাসিত পৰিষদৰ প্ৰধান সচিবে কাছাৰত ঢলাইত শিলাবৃষ্টি আৰু ধুমুহাৰ তাণ্ডৱ ধুমুহাই উৰুৱাই নিলে বহুকেইটা পৰিয়ালৰ ঘৰ বজালীৰ মদন ৰাওতা পথৰ চাৰিআলি চকৰ সমীপত পথ দুৰ্ঘটনা তীব্ৰপিগী বাহনৰ খুন্দাত নিহত হৈছে এজন লোক হাজো আৰক্ষী জালত চোৰৰ গেং পুৱতি নিশালৈ হাজো আৰক্ষীয়ে চলোৱা অভিযানত চৰাবাৰী বিলপাৰৰ পৰা আটক কৰিছে ছটাকৈ গভাই চোৰক সোণাৰীত পাঁচ জোৱাৰীক আটক কৰিছে আৰক্ষীয়ে চেনিকুদামৰ প্ৰদীপ গগৈ নামৰ এজন লোকৰ ঘৰৰ পৰা আটক হৈছে জোৱাৰীকেইটা ডিমা হাছাৰ দিতক চৰাত নৈশ বাছ দুৰ্ঘটনা হৈছে দুৰ্ঘটনাত এজন যাত্ৰীৰ মৃত্যু হৈছে দুৰ্ঘটনাত আহত হৈছে নৈশ বাছখনৰ আন কেইবাগৰাকীও যাত্ৰী জামুগুৰিহাটৰ চকীঘাটৰ সমীপত পথ দুৰ্ঘটনা চাৰিলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে দুৰ্ঘটনাত থিতাতে নিহত হৈছে এজন লোক ৰৌতাত চাকৰি দিয়াৰ নামত লাখ লাখ টকা সংগ্ৰহ কৰিছে প্ৰবঞ্চকে ভুৱা নিযুক্তি পত্ৰে তিনি প্ৰবঞ্চকে সৰকালে এজন লোকৰ পৰা 5 লাখতকৈ অধিক টকা খবৰ আৰু আছে কিন্তু তাৰ আগতে এটা সৰু বিৰতি এইটো মাইথান ষ্টীল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল কৰেক্ট তাৰ সমান্তৰালকৈ ৰুল অফ ইকুৱেলিটি সংবিধানৰ যিসমূহ অনুচ্ছেদে দেশত সমতা সুনিশ্চিত কৰিছে সেই অনুচ্ছেদসমূহো বেচিক ষ্ট্ৰাকচাৰৰ অংশই সেই অনুচ্ছেদসমূহো পৰিৱৰ্তন কৰিব পৰা নাযায় ফাণ্ডামেণ্টেল ৰাইটছ আৰু ডি এছ পি এছৰ মাজত ভাৰসাম্য অৰ্থাৎ যি আমাৰ মৌলিক অধিকাৰটো পৰিৱৰ্তন কৰিব পৰা নাযায় তাৰ সমান্তৰালকৈ যি ভাৰসাম্য মৌলিক অধিকাৰ আৰু মৌলিক দায়িত্বৰ মাজত অৰ্থাৎ ডাইৰেক্টিভ প্ৰিন্সিপল অফ ষ্টেট পলিচি আৰু ফাণ্ডামেণ্টেল ৰাইটছ মৌলিক অধিকাৰৰ মাজত যি ভাৰসাম্য সেই ভাৰসাম্যকো পৰিৱৰ্তন কৰিব পৰা নাযায় ফ্ৰী এণ্ড ফেয়াৰ ইলেকশ্যন স্বচ্ছ আৰু নিকা নিৰ্বাচনৰ কোনো অল্টাৰনেট নাই বিকল্প নাই আৰু সেই যি প্ৰক্ৰিয়া ইলেকশ্যন কমিশ্যনৰ যি এক সংবিধানৰ বিভিন্ন অনুচ্ছেদৰ মাজেদি ক্ষমতা প্ৰদান কৰিছে যি ক্ষমতাৰ যোগেদি নিৰ্বাচন আয়োগে স্বচ্ছ আৰু নিকা নিৰ্বাচন কৰে সেই কথাকো সেই বিষয়কো পৰিৱৰ্তন কৰিব পৰা নাযায় তাৰ সমান্তৰালকৈ যি
এক লিমিটেড পাওয়ার সদনের যে ক্ষমতা সেই ক্ষমতার কিছু সীমা নির্ধারণ করে দিয়া হয়েছে আর সেই যে ক্ষমতার সীমা সেই সীমা পার সদনে বা পার্লামেন্টে কেউ করব নয় তার সমান্তরালক যে ক্ষমতা উচ্চতম ন্যায়ালয়ে পাইছে অনুচ্ছেদ 32 অনুচ্ছেদ 136 অনুচ্ছেদ 42 আর অনুচ্ছেদ 147 যোগেদি উচ্চতম ন্যায়ালয়ে যে ক্ষমতা লাভ করেছে সেই ক্ষমতারও কোনো ধরনের অল্টারেশন বা সেই ক্ষমতার পরিবর্তন সদনের মজিয়াত আইন প্রণয়ন করে করব নয় তার সমান্তরালক অনুচ্ছেদ 224 আর 227 যোগেদি দেশের উচ্চ ন্যায়ালয়সমূহে যে ক্ষমতা লাভ করেছে সেই ক্ষমতার কোনো ধরনের পরিবর্তন নহব সেই ধরনের বিষয়সমূহ ইতিমধ্যে উল্লেখ আছেই। মই কৈছোঁ এই যে দীঘলীয়া তালিকার কথা কলো এই দীঘলীয়া তালিকার সৃষ্টি এদিনতে হওয়া নাই, এবছর হওয়া নাই, সুদীর্ঘ 50 বছর কাল উচ্চতম ন্যায়ালয়ের মজিয়াত গঠিত সাংবিধানিক বিচারপীঠে বিভিন্ন গোচরের দীঘলীয়া শুনানি গ্রহণ করে কিছু ঐতিহাসিক রায় প্রদান করার ফলত আমার সন্মুখত সেই বেসিক স্ট্রাকচারের কনসেপ্টটো আইছে। বহুকেইটা গোচর, সজ্জন সিং কেস, গোলকনাথ কেস, কেশবানন্দ ভারতী কেস, ইন্দিরা গান্ধী বনাম রাজনাথ সিং গোচর, তার সমান্তরালক মিনার্বা মিল কেস আর এস আর বোমাই কেস, এইকটা ঐতিহাসিক কেস গোচরের উচ্চতম ন্যায়ালয়ত শুনানি গ্রহণ করা হয়েছিল আর শুনানির অন্তত যে ঐতিহাসিক রায় আহিলে ঐতিহাসিক রায়ে বেসিক স্ট্রাকচারের ধারণাটা সুদৃঢ় করলে আর সুদৃঢ় করে এনে এক ব্যবস্থার সূচনা করলে যে ব্যবস্থার যোগেদি আমার সংবিধানের যে বেসিক স্ট্রাকচার মৌলিক চরিত্র যে বুনিয়াদ সেই বুনিয়াদক অল্টার করবা না যায়। কিছু গোটেকটা গোচরের বিশ্লেষণ এই মুহূর্তে আগবহার অবকাশ নাই, কিন্তু এই গোচরসমূহর সকলতক গুরুত্বপূর্ণ গোচরটি হয়েছে কেশবানন্দ ভারতী বনাম কেরালার রাজ্য শীর্ষক সেই গোচরটি। প্রথমতে সেই গোচরটি কেরালা উচ্চ ন্যায়ালয় চলিছিল, তারপর গোচরটি উচ্চতম ন্যায়ালয়লৈ আহিল। কেশবানন্দ ভারতী হয়েছে কেরালার এজন প্রিস্ট, এজন পূজারী, আর তেওঁর মন্দিরের কাম কাজত সরকারে হস্তক্ষেপ করার কারণে তেওঁ কোর্টের ওসর চাপিছিল। সেই সময় বিখ্যাত জুরিস্ট, বিখ্যাত অধিবক্তা নানা ভাই পালকিবালাই তেওঁক ইনফ্লুয়েন্স করেছিল উচ্চতম ন্যায়ালয়ের কাজ চাপিবলৈ বা আদালতের কাজ চাপিবলৈ। আর সেই গোচরটি ফান্ডামেন্টাল মৌলিক অধিকারের গোচর বলে কোয়া হয়। সেই গোচরটি 13-জনীয় সাংবিধানিক বিচারপীঠে ন্যায়াধীশ 1973 চনের কথা কয়ে আছো, ন্যায়াধীশ সিক্রির অধীনত গঠন হওয়া 13-জনীয় সাংবিধানিক বিচারপীঠে শুনানি গ্রহণ করে 73 চনের জানুয়ারি মাহত রায় প্রদান করেছিল আর কৈছিল মৌলিক অধিকার হয়েছে বেসিক স্ট্রাকচার, মৌলিক অধিকার যি মৌলিক অধিকার সুনিশ্চিত করেছে দেশের সংবিধানে সেই মৌলিক অধিকারক কিন্তু সদনে বা পার্লামেন্টে কোনো ধরনের আইন প্রণয়ন করে পরিবর্তন করব নয়। সেই কারণে কেশবানন্দ ভারতী গোচরটুক ফান্ডামেন্টাল রাইটসর বা মৌলিক অধিকারের গোচর বলে কোয়া হয়, তা ঐতিহাসিক জাজমেন্ট। 1973 চনের জানুয়ারিত এই জাজমেন্ট দিয়া হয়েছিল। এটা অতি ইন্টারেস্টিং কথা, এই যখন বেঞ্চ বহিছিল, পীঠ বহিছিল, ইয়ার এজন অন্যতম সদস্য আছিল জাস্টিস চন্দ্রচূড়, বর্তমানের যেজন দেশের মুখ্য ন্যায়াধীশ ডি ওয়াই চন্দ্রচূড়ের পিতৃ। কিন্তু ডিসেন্টিং নোট দিছিল, জাজমেন্ট আসছিল সেই জাজমেন্টর বিরোধিতা করে রায় প্রদান করেছিল। 7:7:6 রেশিওত জাজমেন্ট আসছিল, গরিষ্ঠ সংখ্যক ন্যায়াধীশে ফান্ডামেন্টাল রাইট মৌলিক অধিকারক বেসিক স্ট্রাকচারত অন্তর্ভুক্ত করার পোষকতা করেছিল আর সেই কারণে মৌলিক অধিকার বেসিক স্ট্রাকচারত অন্তর্ভুক্ত হয়েছিল। 1973 চনের কথা, তাৰপিছত 1975 চনত সেই সময় প্রধানমন্ত্রী ইন্দিরা গান্ধীয়ে দেশত জরুরীকালীন অবস্থা আনলে আর জরুরীকালীন অবস্থা আনি ইটাভাটা প্রদর্শনে ক্ষতিগ্রস্ত করেছে কলিয়াবর পরিবেশ। রৌমারী প্রাথমিক বিদ্যালয়ের কাহতে গড় লৈ উঠেছে ইটাভাটাটো আর ইটাভাটা প্রদর্শনের ভিন্ন রোগত আক্রান্ত হয়েছে এটা বিদ্যালয়খনের কণ কণ শিক্ষার্থী। শিবসাগর নিউজ18 অসম নর্থ ইষ্টৰ বাতৰি প্রভাব, NHIDSL অপসারণ করেছে হিওয়ার লালকার ঠিকাদার প্রতিষ্ঠানক, মর্মতালির বিগত 8 মাহে শিবসাগর বন্ধ রাখিছিল 4-লেনযুক্ত পথর নির্মাণ কার্য। লক্ষিমপুর জেলার ঢকুয়াখানার বান্ধনত চেক বন্ধত ব্রহ্মপুত্রর প্রবল খহনিয়া, নির্মাণের অবস্থায় ভাবুকি আহিছে 17 কোটি টকিয়া গড়া খহনিয়া রোড প্রকল্পলে। মহানগরীর সমীপবর্তী রানীর গুইমারী পথর 9টা শগুনের মৃত্যু হয়েছে, বন বিভাগে উদ্ধার করেছে মৃত শগুন কেটা। একেলগে বিবাহত বহিল 35 জোড়া দরা কয়না, গহপুর সিলথিয়ার মায়ামরা নামঘরত সংঘটিত হয়েছে এই বিবাহ কার্য। নগাঁও জেলার দক্ষিণ পাটগাঁওত হল সমূহিয়া বিবাহ, কুলাত কেঁচুয়া লৈ বিয়াত বহিল কয়না, আনুষ্ঠানিকভাবে বিবাহত আবদ্ধ হল 7 জোড়া দরা কয়না।
সমক জিলে বঙাইগাঁৱৰ বিহু মঞ্চয় সৃজন গ্ৰামত কেদাৰনাথ মন্দিৰৰ আৰ্হিত সজোৱা হল বিহু মঞ্চ অনুষ্ঠানত গীত পৰিৱেশন কৰি হাজাৰ হাজাৰ দৰ্শকক মন্ত্ৰমুগ্ধ কৰিলে বাবু বৰুৱাই এটোপিক বিশুদ্ধ খোৱাপানীৰ বাবে হাহাকাৰ তামোলপুৰৰ ভাৰত ভূটান সীমান্তৱৰ্তী কেইবাখনো গাঁৱৰ ৰাইজ দমকল কুঁৱা নদী পুখুৰী আদিৰ পানী শুকাই যোৱাত হাহাকাৰ অৱস্থা এতিয়া স্থানীয় লোকৰ মাজত লাটমণ্ডল ভোগেশ্বৰ দাসৰ কাব্যকণ্ঠ অনুভৱৰ বাট মুকলি কৰা হয় চাকৰি জীৱনৰ পৰা অৱসৰ গ্ৰহণৰ দিনা বিদায়ী সভাত উন্মোচন কৰা হয় ভোগেশ্বৰ দাসৰ কাব্যগ্ৰন্থখন আজাৰ আয়োজকৰ বিষয়া কাৰ্যালয়ত লাটমণ্ডল হিচাপে চাকৰি জীৱন সামৰিলে ভোগেশ্বৰ দাসে নগাঁৱৰ উৰিয়া গাঁও বাইপাছত ভয়ংকৰ দুৰ্ঘটনা থিতাতে নিহত হৈছে দুজন লোক তীব্ৰবেগী ট্ৰাকে মহতিয়াই নিছে বাইক আৰোহীক কাজিৰঙাৰ হালধিবাৰীত ভয়ংকৰ পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই পথৰ কাষৰ বিদ্যুতৰ খুঁটাত খুন্দা মাৰিলে তীব্ৰবেগী টাটা টিয়াগো বাহনে ৰহাত অব্যাহত আছে গৰু চোৰৰ সন্ত্ৰাস নিশা ৰহাৰ বগৰীগুৰি অঞ্চলৰ এঘৰ গৃহস্থৰ পৰা গোহালিৰ পৰা চুৰি কৰিছে দুটাকৈ গৰু শোণিতপুৰ জিলাৰ মিছামাৰীত হাতী মানুহৰ সংঘাত দীঘলজুলিত বন্যহস্তী আক্ৰমণত আহত হৈছে এজন লোক গোলাঘাটত আয়কৰ বিভাগৰ অভিযান দুৰ্গেশ কানু নামৰ ব্যৱসায়ীগৰাকীৰ বাসগৃহ আৰু ব্যৱসায়িক প্ৰতিষ্ঠানত আয়কৰ বিভাগে চলাই অভিযান গুৱাহাটী ৰেল ষ্টেচনত নিচাজাতীয় সামগ্ৰীসহ জালত পৰিছে দুই মহিলা সৰবৰাহকাৰী ৰাজধানী এক্সপ্ৰেছৰ পৰা উদ্ধাৰ কৰা হৈছে নিচাজাতীয় সামগ্ৰী দক্ষিণ কামৰূপৰ মিৰ্জাত কুকুৰ চোৰৰ সন্ত্ৰাস নিশা পোহৰ হোৱাৰ পূৰ্বে বিভিন্ন অঞ্চলৰ কুকুৰক এখন চাৰিচকীয়া বাহনত উঠাই নিয়ে এটি দলে এনপিএছ ঠাইত অপিএছ ব্যৱস্থা প্ৰৱৰ্তনৰ দাবী কংগ্ৰেছৰ মে দিৱসৰ দিনাই সংবাদমেল পাতি এই দাবী কৰিছে কংগ্ৰেছে যোৰহাট নগৰ আৰু মৰিয়নীত আই পি এলৰ নামত জোৱাৰ বেহা চক্ৰটোক উৎখাতৰ বাবে আৰক্ষীয়ে গ্ৰহণ কৰিছে এতিয়া ব্যৱস্থা বোকাখাটত শিশু শ্ৰমিকক নিয়োগ এ জি চি এলৰ কোম্পানীৰ নুমলীগড় শোধনাগাৰৰ পৰা বোকাখাট নগৰীলৈ ৰন্ধন গেছৰ পাইপ সংস্থাপন কাৰ্যত নিয়োগ কৰিছে শিশু শ্ৰমিক ৰাজ্যত কলেৰা মহামাৰী সংক্ৰমণ ডিব্ৰুগড়ত ধৰা পৰিছে কলেৰাত আক্ৰান্ত ৰোগী অসম চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন হৈ আছে কেইবাজনো লোক ছেমিকণ্ডাক্টৰ উদ্যোগে অসমৰ ভাগ্য সলনি কৰিব ছেমিকণ্ডাক্টৰ উদ্যোগে উত্তৰ পূবত অৰ্থনৈতিক বিপ্লৱৰ সূচনা কৰিব গুৱাহাটী আই আই টিৰ ডক্টৰ ভূপেন হাজৰিকা প্ৰেক্ষাগৃহত ছেমিকণ্ডাক্টৰ হৰিজনছ ৱৰ্কশ্বপ শিক্ষক কৰ্মশালা অনুষ্ঠিত হৈছে ত্ৰিপুৰাত গুলীয়াই এজনক হত্যা নিহত লোকজন হৈছে উফা বজাৰ ভাৰত ৰত্ন সংঘৰ বৰ্তমানৰ সাধাৰণ সম্পাদক বিকি ওৰফে দুৰ্গা প্ৰসন্ন দেৱ নিৰ্বাচনৰ বতৰতে বাঢ়িব পেট্ৰল ডিজেলৰ মূল্য অসম অৰুণাচল ত্ৰিপুৰাত বৃদ্ধি পাব পেট্ৰল ডিজেলৰ মূল্য দেশৰ মুঠ এঘাৰখন ৰাজ্যত বাঢ়িব ইন্ধনৰ মূল্য দেশত সামগ্ৰী আৰু সেৱা কৰ অৰ্থাৎ জি এছ টি সংগ্ৰহৰ পূৰ্বৰ অভিলেখ ভংগ চলিত বৰ্ষত এপ্ৰিল মাহলৈ সংগ্ৰহ হৈছে 2.10 লাখ কোটি টকা দেশত প্ৰতি বছৰে বৃদ্ধি পাইছে কৰ সংগ্ৰহৰ পৰিমাণ মুম্বাই প্ৰসূতি গৃহত টৰ্চৰ পোহৰত সন্তান প্ৰসৱ মুম্বাইৰ ভাণ্ডুপ অঞ্চলৰ এটি প্ৰসূতি গৃহত সংঘটিত হৈছে এই ঘটনা টৰ্চৰ পোহৰত চিকিৎসাৰ বাবে প্ৰসূতিৰ লগতে নৱজাতকৰ মৃত্যুৰ অভিযোগ ভুক্তভোগী পৰিয়ালৰ ছুইমিং পুললৈ ৰূপান্তৰিত বিদ্যালয়ৰ শ্ৰেণীকোঠা ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে উত্তৰ প্ৰদেশৰ এখন বিদ্যালয়ৰ এটা বিশেষ ভিডিঅ' স্কুলৰ ইউনিফৰ্ম পিন্ধি শ্ৰেণীকোঠাত সাঁতোৰাত ব্যস্ত শিক্ষাৰ্থীসকল ভাৰতৰ ছুপাৰছনিক মিছাইলৰ সফল পৰীক্ষণ সম্পন্ন হৈছে উৰিষ্যা উপকূলৰ ডক্টৰ এ পি জে আব্দুল কালামৰ দ্বীপৰ পৰা উৎক্ষেপণ কৰা হৈছে মিছাইলটো মণিপুৰ আৰক্ষীৰ ব্যৰ্থতা উদঙালে চি বি আইয়ে মণিপুৰত হিংসাত্মক ঘটনাৰ সময়ত দুই মহিলাক নগ্ন কৰি ওলোৱা সমদল সন্দৰ্ভত চি বি আইয়ে দাখিল কৰা চাৰ্জশ্বীটত চাঞ্চলিত্যৰ তথ্য কোভিশ্বিল্ডৰ পাৰ্শ্বক্ৰিয়া সন্দৰ্ভত আপৰ সংবাদমেল কোভিশ্বিল্ড প্ৰতিষেধক লৈ কেন্দ্ৰীয় চৰকাৰৰ বিৰুদ্ধে সৰব দিল্লীৰ স্বাস্থ্যমন্ত্ৰী সৌৰভ ভৰদ্বাজ মানুহৰ জীৱনক লৈ কেন্দ্ৰীয় চৰকাৰ চিন্তিত নহয় বুলি মন্তব্য সৌৰভ ভৰদ্বাজৰ দিল্লী মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ পত্নী সুনীতা কেজৰিৱালক সাক্ষাৎ কানহায়া কুমাৰৰ উত্তৰ পূব দিল্লী সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী কানহায়া কুমাৰ ছলমান খানৰ মুম্বাই বাসগৃহ চৌহদত গুলীচালনা ঘটনা ধৃত অভিযুক্তৰ মৃত্যু মৃত অভিযুক্ত 23 বছৰীয়া অনুস্থাপন অযোধ্যাত ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু ৰাম জন্মভূমি মন্দিৰ পৰিদৰ্শন কৰিবলৈ অযোধ্যাত উপস্থিত হয় ৰাষ্ট্ৰপতিগৰাকী হনুমান গাড়ী মন্দিৰ আৰু কুবেৰ টিলাও পৰিদৰ্শন কৰিব ৰাষ্ট্ৰপতিগৰাকীয়ে বেংগালুৰুত চলি থকা ইণ্ডিয়ান গ্ৰাপিত ব্যৰ্থ হৈছে হিমা দাস দীৰ্ঘদিনৰ মূৰত ট্ৰেকত নামিছিল হিমা দাস নলবাৰীত ব্যাপক নিৰ্বাচনী প্ৰচাৰ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰী হৈ প্ৰচাৰ চলালে চন্দ্ৰমোহন পাটোৱাৰী অসম যুৱ পৰিষদৰ বোকাখাট বিধানসভা পৰিষদৰ সহকাৰী সম্পাদক ভাস্কৰ জ্যোতি দত্তক বহিষ্কাৰ কৰা হৈছে সংবাদ মাধ্যমত কৃষি বিভাগৰ ব্যৰ্থতা উদঙাই দিয়াৰ পাছতে কৰা হৈছে নিলম্বন শ্ৰমিক দিৱসৰ লগত সংগতি ৰাখি সদৌ অসম অটোমোবাইল শ্ৰমিক ইউনিয়ন পদযাত্ৰাৰ লগতে অনুষ্ঠিত কৰে সজাগতা সভা
ত্রিপুরার ধর্মনগরত রক্তদান শিবির ধর্মনগর রামকৃষ্ণ সেবা সমিতি গৃহত অনুষ্ঠিত হয়েছে এই রক্তদান শিবির। শিবসাগরের জাজিত জুবিনের সংগীতানুষ্ঠান, ইটোর পিছত সিটোকে ন পুরনি গীতেরে জুবিনে মহিলে হাজার হাজার দর্শক। বাক্সার ডুমনিত আছু রঙালী বিহু, বাক্সা আঞ্চলিক সন্থার উদ্যোগত অনুষ্ঠিত হয়েছে এই রঙালী বিহু। জাপরিগুদ অখিল ভারতীয় বিদ্যার্থী পরিষদ উদ্যোগত মুকলি বিহু অনুষ্ঠিত হয়েছে। জাগিরত শিশু উদ্যান রাজহুয়া পথার অনুষ্ঠিত হয়েছে মুকলি বিহু। ৩৪ সংখ্যক মৃত্যুবার্ষিকীত বড়োফা উপেন্দ্রনাথ ব্রহ্মক স্মরণ করা হয়েছে কোকরাঝার দোতমার সমাধিক্ষেত্রত। নিখিল বড়ো ছাত্র সন্থার উদ্যোগত দিনজোড়া কার্যসূচী। সন্তানের দুরারোগ্য চিকিৎসা বহন করব নয় দিশহারা হয়ে পড়েছে এটি পরিয়াল। জীবন কি বুঝি নাপাওতে জীবনের সঙ্গে যুদ্ধ করবলিয়া হয়েছে জাগিরোডর দশম শ্রেণীর ছাত্র মনীষ কাকতিয়া। মরেনি দরিদ্র ছাত্রীলে সহায়ের হাত হৃদয়বানর। হাইস্কুল শিক্ষান্ত পরীক্ষাত সুক্ষেত্রে উত্তীর্ণ হয়েছিল চেলেংহাট অভয়াপুরীর গাঁর অতি দরিদ্র পরিয়ালের সন্তান সংগীতা পড়াই। রঙাপড়ার নামনীয় খেলপথার রঙালী বিহু সম্মিলনী, বিহু সম্মিলনীত কৌতুক করলে হিমাংশু বর্মনে। তামোলপুরত হজযাত্রীসকলক সম্বর্ধনা এ বি এম চুর কুমারিকতা আঞ্চলিক উদ্যোগত হজযাত্রীসকলৰ ঘরে ঘরে গৈ ইসলামিক রুমাল টুপি আদিৰে সম্বর্ধনা জ্ঞাপন করে। ভোট জলকীয়া খেতিৰে সেউজ বিপ্লব কৃষকর। গহপুরের উত্তরাঞ্চলত বিঘায় বিঘায় ভোট জলকীয়া খেতি করেছে উদ্যমী কৃষকে। বিশ্ব শ্রমিক দিবসের দিনা কলিয়াবরত এদল উদ্যমী মহিলার শ্রম, এদল মহিলার শ্রমত জিলিকিছে নানা রঙী ফুল। রঙালাও খেতিৰে বিপ্লব সহা কৃষকর। বোকাখাটৰ যুগনিয়া সহলা চাপৰি অঞ্চলৰ পৰা বহিৰাজ্যলৈ প্ৰেৰণ কৰিছে কুইণ্টলে কুইণ্টলে ৰঙালাও। ৰাজ্যিক বিজেপি কাৰ্যালয়ত মাহেকীয়া আলোচনী বিজেপি বাৰ্তা উন্মোচন কৰা হয়। অষ্টম বৰ্ষৰ পঞ্চম সংখ্যক বিজেপি বাৰ্তা উন্মোচন কৰে ধ্ৰুৱজ্যোতি মৰল, ৰঞ্জিত শৰ্মা আৰু সিদ্ধাংশু বৰাই। এক সংবাদমেলযোগে বিজেপি বাৰ্তা উন্মোচনৰ লগতে কংগ্ৰেছক তীব্ৰ ভাষাৰে সমালোচনা কৰে বিজেপিয়ে। গহপুরৰ জালুকবাৰীত অবিশ্বাস্য ঘটনা, বগা ঘোড়া দেখি পূজা অর্চনা আগবঢ়ালে রাইজে। পুৱাই জালুকবাৰীৰ প্ৰশান্ত বৰা নামৰ লোকজনৰ ঘৰৰ পিছফালে থকা খেৰ খাই থকা অৱস্থাতে রাইজে প্রত্যক্ষ কৰিছিল বগা ঘোড়া। দুটাকৈ বগা ঘোড়া প্রত্যক্ষ কৰিছিল আৰু তাৰ পিছতে এয়া ভগৱানৰ আৰ্ভিভাৱ বুলি পূজা অর্চনা কৰিলে লোকসকলে। আৰু ইয়াৰ লগে লগে দুটা সংবাদৰ পৰা বিদায় লৈছো। নমস্কাৰ।